এছাম ফাৰ্মাৰ ইউটিউব চেনেলত সকলোকে স্বাগতম। যোনে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰিব পাহৰি নাযাব। আপোনাৰ ফাৰ্মখন কোন জেগাত আছে? আমাৰ ফাৰ্মখন গাঁও বনবাখুৰ মাৰি জিলা নলবাৰী। আৰু আপোনাৰ কণ্টেক্ট নাম্বাৰটো কৈ দিব এবাৰ। 6480 আপোনাৰ ফাৰ্মখন খুলিব কিমানমান দিন হ'ল দাদা? মই 2014 পৰা কৰিছিলোঁ। কিমানটা চানাই দি কৰিছিল আৰম্ভণি? প্ৰথম 3টা কৰিছিলোঁ। অঁ 3টাত ফাৰ্ষ্ট টাইম আমি ৰাণীৰ পৰা আনিছিলোঁ, ৰাণীৰ পৰা। অঁ আৰু এতিয়া কিমান আছে আপোনাৰ তাত মাইকী? এতিয়া মাইকী 5টা আছে আৰু মতা আছে এটা। আৰু আপোনাৰ এনুৱেল কিমানটামান পোৱালি আপোনাৰ মানে প্ৰডাকশ্যন কৰিব পাৰে? এনুৱেল মোটামুটি 70-80 বৰ্তমান ইমানলৈকে যাই আছে। 70টা 80টা ইমানমান হয় আৰু। কিন্তু এইটো বছৰৰ পৰা বঢ়াব লাগিব। কনষ্ট্ৰাকশ্যন আপোনাৰ চলি আছে। চলি আছে। আৰু আপোনাৰ এই সকলোবোৰ হেমচেয়াৰে ন? হেমচেয়াৰ এইটো আমাৰ খানাপাৰা দি দিছিল, খানাপাৰা ভেটেনেৰী কলেজ যি আছে তাৰ পৰা আনিছিলোঁ। আৰু ফাৰ্মখন কমপ্লিটলি ড্ৰাইড আছে আপোনাৰ? ড্ৰাই ফিডতে কৰা যায়। বাকী আমাৰ মানে যিখিনি আমাৰ মানে ৰবি শস্য বা কিবা তাৰে কিছুমান হয়তো কেতিয়াবা দিয়া যায় আৰু সেইটো পোৱা নাযায় 12 মাহে দিয়ে দিম। হয়। এইবোৰ হেমচেয়াৰৰে পিগলেট হয়। ইয়াত আপোনাৰ 8টা আছে পিগলেট আৰু এইখন সিহঁতক দানা দিয়া ট্ৰে হয়, পকাৰে বনাই দিছে আপোনাৰ। ইয়াত এটা আপোনাৰ প্ৰেগনেণ্ট ফিমেল আছে। প্ৰেগনেণ্ট ফিমেলবোৰ সকলোবোৰকে ছিংগলকৈ ৰাখিছে আৰু ৰুমৰ চাইজো ডাঙৰ 10x10। ইয়াতো আপোনাৰ এটা প্ৰেগনেণ্ট ফিমেল আছে। ইয়াত আপোনাৰ হেমচেয়াৰৰে পিগলেট হয় এইবোৰো। ইহঁতৰো স্বাস্থ্য বহুত ধুনীয়া। যদি আপুনি দাদাৰ পৰা গাহৰি পোৱালি ল'ব বিচাৰে তেনেহ'লে মই ডিছক্ৰিপশ্যনত বলিন ডেকা দাদাৰ ফোন নাম্বাৰটো দি দিম, তো আপুনি তেখেতৰ লগত কথা পাতিব পাৰিম। ইয়াত এটা প্ৰেগনেণ্ট ফিমেল শুই আছে। উঠিবই ট্ৰাই নকৰে। ইয়াত ক্ৰছ কৰা ডেটকেইটা লিখি থৈ দিয়া আছে, এটা 9/11/19 আৰু এটা 1/5/2020 জানুৱাৰী মাহত ক্ৰছ কৰা হৈছে কিছুদিন পূৰ্বে। এডাল পাইপেৰে সিহঁতৰ গাহৰিৰ মূল মূত্ৰটো আহি পিনে আপোনাৰ এটা নলা খুলি দিয়া আছে মাটিৰ, তাত পৰে। পুখুৰীত পেলোৱা নাই কাৰণ খৰালি পানী কমি যায় আৰু বেছিকৈ মূল মূত্ৰটো পৰি থাকিলে আপোনাৰ পুখুৰীত এমনিয়াটো বাঢ়ি যাব পাৰে। এইটো আপোনাৰ অলপ ওচৰৰ পৰাই দেখাব ট্ৰাই কৰিছোঁ প্ৰেগনেণ্ট ফিমেলটোক। খাব দিম বুলি ভাবি পেলাই পূৰা একদম ওচৰত আহি গৈছে। ইয়াত আপোনাৰ কনষ্ট্ৰাকশ্যন কৰিব, তো জেগাবোৰ চাফা কৰিছে, ৰুম বঢ়াব দাদাই। আৰু ইয়াত এটা ফিমেল আছে, এইটো পৰহি শীতত আহিছিল, তো এইটো ক্ৰছ কৰা হৈছে। এইটো ৰুমৰ চাইজ বহুত ডাঙৰে। ইয়াতো এটা ফিমেল আছে, এইটো ফিমেলক আজি ৰাতিপুৱা ক্ৰছ কৰা হৈছে। আৰু এইটো ৰুমত বৰটো আছে, বৰটোও ধুনীয়া, স্বাস্থ্য পাতি ভাল। ফাৰ্মখন বহুত ধুনীয়াকৈ ক্লিন কৰি ৰাখিছে। সিহঁতৰ মূল মূত্ৰটো যাই পিনে এইটো পুখুৰীত পৰে, তো পানী কম আছে, তো এমনিয়াৰ পৰিমাণ বহুত বাঢ়ি গৈছে। পুখুৰীৰ পানীৰ কালাৰে চেঞ্জ হৈ গৈছে, গ্ৰীণ কালাৰ হৈ গৈছে। ইয়াত দাদাই অলপ খেতি কৰে, চাৰিওপিনে চেগুন গছ ৰুই দিছে। ইয়াত দাদাৰ মেডিচিনবোৰ ৰাখিছে, আপোনাৰ ডিজিটেল থাৰ্মোমিটাৰ ৰাখিছে, জ্বৰৰ
মেডিচিন। ইয়াত আইৰণ ইনজেকশ্যন দিয়াৰ কাৰণে ইনজেকশ্যন ৰাখি থৈ দিছে আপোনাৰ। এইকেইটা আপোনাৰ আইৰণ ইনজেকশ্যনৰ কাৰণে। এইটো 5 ml হয় ইনজেকশ্যন, সৰু ইনজেকশ্যন পূৰা, আৰু নিডিলটো সৰু হয়।